Hello everyone, welcome to Daiduka. Ami aji discuss korim je amar jitu Assam dare recruitment hoi gosile last year, eto first time hoisile. So tat amar grade 3 tinta exam hoisile. Grade 3 tinta category asle category 1, category 2 and category 3. Category 1 to asile graduation level, mane graduation plus computer certificate asile. Aru category 2 to asile amar jitu higher secondary level, HS, SLC, mane higher secondary level asile. তাৰ পিছত যেটো কেটেগৰি 3 আছিল হেতু ড্ৰাইভাৰ পোষ্ট আছিল আৰু হেতুত হৈছিল আপোনালোকৰ এইচএছএলচি পাছ আছিল তাৰমানে মেট্ৰিকুলেশ্বন পাছ আছিল এতিয়া আমি আজি ইয়া ডিসকাস কৰিম জি আমাৰ কোৱেশ্চন পেপাৰ আছিল এই গুটেই তিনিটা এক্সামৰ টোটেল কোৱেশ্চন আছিল 300 তাৰমানে তিনিটা এক্সাম হৈছে তো এটা 100 কি হলে 300 হ'ব সো গুটেই 300 ওপৰ আমি কি কি ইম্পৰটেন্ট টপিকছ আহিছে আমি কোনখিনি বেছি ফোকাছ কৰিব লাগিব যেহেতু গুটেইখিনি গ্ৰেড 3 এক্সামৰ হয় আৰু আমি গুটেই তিনিখন কোৱেশ্চন পেপাৰ যদি আমি ভালদৰে চাওঁ তেতিয়া আমি চাম যে গোটেইখিনি টপিক বা গোটেইখিনি কুৱেশ্যন মানে কি হৈছে অলপ চিমিলাৰ আছে গোটেইখন কুৱেশ্যন পাৰ্টে এক নম্বৰখনৰ হওক বা দুই নম্বৰখনৰ হওক বা তিনি নম্বৰখনৰ হওক চিমিলাৰ আছে কুৱেশ্যনৰ যিটো পেটাৰ্ণ হওক বা কুৱেশ্যনৰ যিটো টপিক হওক সেইটো চিমিলাৰ আছিলে আপোনালোকে কুৱেশ্যন পেপাৰখন চালে গম পাব যদি আপোনালোকক মই অলৰেডি কুৱেশ্যন পেপাৰখন দি থৈছোঁ তাত যদি আপোনালোকে চলিউশ্যনকেইটা লাগে মই আনচাৰকেইখিনি দি দিম চ' ইয়াত আমি আজি আনচাৰকেইবিলাক ডিছকাছ নকৰোঁ আমি ইয়াত কি ডিছকাছ কৰিম যে কোনবিলাক টপিক আহিছে বা আমি কোনবিলাক টপিক আমি বেছিকৈ পঢ়িব লাগিব আমি মেইনলি ব্লু প্ৰিণ্টটো আমি ডিছকাছ কৰিম যে কিমান কিমান মাৰ্কছৰ আহিছিলে চ' সেইটো কাৰণে আমি এতিয়া চাওঁ এইটো হৈছে আমাৰ গ্ৰেড 3 হায়াৰ ছেকেণ্ডেৰী আছিলে আৰু গ্ৰেজুৱেট আৰু ড্ৰাইভাৰ এতিয়া আমি যদি চাওঁ ইয়াত যিটো আমাৰ গ্ৰেড 3 হায়াৰ ছেকেণ্ডেৰী লেভেলৰ আছিলে তাত আমাৰ কি আহিছিলে হিষ্ট্ৰী আছাম হিষ্ট্ৰী কুৱেশ্যন তাত অহা নাছিলে মানে ডাইৰেক্ট কুৱেশ্যন আমি হিষ্ট্ৰী বুলি ক'লে আমি যিখিনি পাওঁ এনেই টেম্পলৰ কুৱেশ্যন এইটো টেম্পল ক'ত আছে সেইবিলাক কুৱেশ্যন আহিব পাৰে কিন্তু আমি হিষ্ট্ৰী বুলি ক'লে সেইটো আৰ্ট এণ্ড কালচাৰ পঢ়িব বা আমি ষ্টেটিক জিকে বুলি ক'ব পাৰোঁ কিন্তু আমি হিষ্ট্ৰী বুলি ক'লে আমি যিটো আমি পঢ়োঁ আছাম হিষ্ট্ৰীত সেইবিলাকৰ ডাইৰেক্ট কুৱেশ্যন ইয়াত কুৱেশ্যন অহা নাছিলে তাৰপিছত যদি আমি চাওঁ প্ৰথমে আমি ইয়াতো আমি ডিছকাছ কৰিলোঁ হায়াৰ ছেকেণ্ডেৰী লেভেলৰটো তাৰপিছত জিঅ'গ্ৰাফী লাগে মানে আছাম জিঅ'গ্ৰাফী একচুৱেলি আছাম জিঅ'গ্ৰাফী এইকেইটা ইয়াৰ পৰা ইয়ালৈ এইখিনি আছাম স্পেচিফিক তো জিঅ'গ্ৰাফীৰ পাঁচটা মানে ছটা কুৱেশ্যন আহিছিলে আছাম জিঅ'গ্ৰাফীৰ তাৰপিছত কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আহিছিলে দুটা ষ্টেটিক জিকে আহিছিলে চাৰিটা আৰ্ট এণ্ড কালচাৰ আছাম আৰ্ট এণ্ড কালচাৰ আহিছিলে এটা এইটো ষ্টেটিক জিকে অসমৰ হয় তো অসমৰ ষ্টেটিক জিকে চাৰিটা আহিছিলে আমুকটো ক'ত আছিলে এনেকুৱা ধৰণৰ কথা আমি ইম্পৰ্টেণ্ট টপিকবিলাকো ইয়াত ডিছকাছ কৰিম পাছত তাৰপিছত আমি যদি ইণ্ডিয়ানৰ ক্ষেত্ৰত চাওঁ ইণ্ডিয়ান হিষ্ট্ৰী কুৱেশ্যন ছটা আহিছিলে ইণ্ডিয়ান জিঅ'গ্ৰাফী কুৱেশ্যন দুটা আহিছিলে আৰু ইণ্ডিয়াৰ যিটো আমাৰ ষ্টেটিক জিকে নেশ্যনেল ষ্টেটিক জিকে সেইটো আহিছিলে আঠটা কাৰেণ্ট এফেয়াৰ্ছ বেছ আহিছিলে পাঁচটা কুৱেশ্যন আহিছিলে আৰু স্পৰ্টছ আৰু এটা আহিছিলে পলিটি কুৱেশ্যন দুটা আহিছিলে ইকনমিক্সৰ কুৱেশ্যন তিনিটা আহিছিলে এতিয়া ডাইৰেক্ট ইকনমিক্সৰ ইমান ইনডেপ্থ নাহিছিলে জাষ্ট চিম্পল চিম্পল কুৱেশ্যন আহিছিলে আপোনালোকে দেখিলে গম পাব চ' ইয়াত আমি এতিয়া দেখিছোঁ যে যিটো গ্ৰেড 3 হায়াৰ ছেকেণ্ডেৰী লেভেল আছিলে তাত 40টা কুৱেশ্যন আহিছিলে মানে জি কেৰ অৰ্থাৎ আমাৰ এই মানে মেথছ ৰিজনিং আৰু ইংলিছটো বাদ দি বাকীখিনি আমাৰ 40টা আহিছিলে এতিয়া ইণ্ডিয়ান হিষ্ট্ৰী আমি যদি স্পেচিফিক কিছুমান কুৱেশ্যন চাওঁ তাৰ ভিতৰৰ যিবিলাক পাৰ্ট আমি মেইনলি মডাৰ্ণ হিষ্ট্ৰীটোত আমি ফ'কাছ কৰিব লাগিব আৰু মডাৰ্ণ হিষ্ট্ৰীৰ উপৰিও ইয়াত মানে ডাইৰেক্ট কুৱেশ্যন আহিছিলে জেইনিজমৰ ওপৰত পানীপত যুদ্ধৰ ওপৰত তাৰপিছত আমাৰ ৰলত এক্টৰ ওপৰত চ' পানীপত যিমান তিনিখন যুদ্ধ হৈছে ৰলত এক্ট কিয় হৈছে কেতিয়া হৈছিলে সেইবিলাক বস্তু আপোনালোকে চাই থ'ব জেইনিজম হওক বুদ্ধিজিম হওক হয়নে হিন্দুইজিম হওক বা আমাৰ যিমানবোৰ বস্তু আছে সেইবিলাক লৈ গোটেইখিনি আপোনালোকে চাই থ'ব তাৰপিছত আমি ইফালে যদি চাওঁ এতিয়া গ্ৰেজুৱেশ্যন যি আমাৰ গ্ৰেড 3 উইথ গ্ৰেজুৱেশ্যন উইথ কম্পিউটাৰ চাৰ্টিফিকেট আছিলে তাত আমাৰ হিষ্ট্ৰী কুৱেশ্যন আহিছিলে অৰ্থাৎ আছাম হিষ্ট্ৰী কুৱেশ্যন আহিছিলে এটা ডাইৰেক্ট কুৱেশ্যনৰ কথা কৈছোঁ জিঅ'গ্ৰাফী কুৱেশ্যন আহিছিলে পাঁচটা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আহিছিলে দুটা ইয়াত কাৰেণ্ট এফেয়াৰ্ছ বুলি কৈছোঁ ডেট মিনছ এইটো আছাম কাৰেণ্ট এফেয়াৰ্ছ যিহেতু ইয়াৰ পৰা ইয়ালৈ আছাম স্পেচিফিক তাৰপিছত ষ্টেটিক জিকে অসমৰ তিনিটা আহিছিলে আৰ্ট এণ্ড কালচাৰৰ এটা কুৱেশ্যন আহিছিলে ডাইৰেক্ট কুৱেশ্যন আৰু ইণ্ডিয়ান হিষ্ট্ৰী সাতটা কুৱেশ্যন ইণ্ডিয়ান জিঅ'গ্ৰাফী ছটা কুৱেশ্যন ষ্টেটিক জিকে আমাৰ নেশ্যনেল আহিছিলে 19টা আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্ছ অহা নাছিলে তাৰপিছত স্পৰ্টছৰ দুটা কুৱেশ্যন আহিছিলে পলিটি কুৱেশ্যন চাৰিটা আহিছিলে টোটেল ইয়াত 50টা আহিছিলে চ' গ্ৰেজুৱেশ্যনৰ কাৰণে আমাৰ 50টা কুৱেশ্যন আহিছিলে হায়াৰ ছেকেণ্ডেৰী কাৰণে আমাৰ 40টা কুৱেশ্যন আহিছিলে ছিমিলাৰলি যি আমাৰ ড্ৰাইভাৰ পোষ্ট আছিলে ড্ৰাইভাৰ পোষ্টৰ কাৰণে এইটো গ্ৰেড 3 হয় চ' তাতো আমাৰ টোটেল 40টা কুৱেশ্যন আছিলে 40টা কুৱেশ্যন আছিলে আৰু 40টা কুৱেশ্যনৰ আছাম হিষ্ট্ৰী তিনিটা কুৱেশ্যন আছিলে জিঅ'গ্ৰাফী এটা আছাম কাৰেণ্ট এফেয়াৰ্ছৰ এটা আছিলে আৰু ষ্টেটিক জিকে 10টা আহিছিলে চ' আছাম স্পেচিফিক ইয়াত বেছিকৈ আহিছে তাৰপিছত আমি যদি চাওঁ আৰ্ট এণ্ড কালচাৰ কুৱেশ্যন অহা নাছিলে চ' ইয়াতো কিছুমান টেম্পল চেম্পল সোমাব পাৰে অসমৰ টেম্পল ক'ত আছে ফেমাছ মনুমেণ্টছ এইবিলাক চ' মই টপিককেইটা ক'ম বাৰু যিকেইটা আহিছিলে মই নিজে যিকেইটা বিচাৰি পাইছোঁ ইণ্ডিয়ান হিষ্ট্ৰী কুৱেশ্যন দুটা আহিছিলে ইণ্ডিয়ান জিঅ'গ্ৰাফীৰ তিনিটা ষ্টেটিক জিকে হৈছে 17টা আৰু কাৰেণ্ট এফেয়াৰ্ছ বেছ এটা আহিছিলে আৰু পলিটি কুৱেশ্যন দুটা আহিছিলে টোটেল হৈছে 40 মাৰ্কছ এইখন মই আপোনালোকক চিন্তা কৰিব নালাগে এইখন মই টেলিগ্ৰাম চেনেলত দি দিম আপোনালোকে তলত থকা লিংকটোৰ পৰা টেলিগ্ৰাম চেনেলটো আপোনালোকে কি কৰি ল'ব জইন কৰি ল'ব
এতিয়া আমি চাওঁ আমি কোনখিনি টপিক বেছি ফোকাছ কৰিব লাগিব আৰু সেইখিনি আমি পাছত ডিছকাছ কৰিম একচুৱেলি আমি এতিয়া এইটো কৈছোঁ যে এই যিখিনি কুৱেশ্যন আমি ক'লোঁ যে ষ্টেটিক্সিকে হওক যি হওক তাৰ ভিতৰত এইকেইটা টপিক মানে ইম্পৰ্টেণ্ট হয় এই টপিককেইটা আমি মানে পঢ়িব লাগিব এই টপিককেইটা ইয়াত এইকেইটা এই তিনিওটা এক্সামত এই টপিককেইটা আহিছে মানে এই টপিককেইটাৰ ওপৰত এই তিনিওটা এক্সামতে কুৱেশ্যন আহিছে হয়নে চ' এইটো যিহেতু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ বেছ চ' সেইকাৰণে আমি এইকেইটা আমি চাই লওঁ ইয়াৰ উপৰিও আৰু কিছুমান ইম্পৰ্টেণ্ট টপিক আছে যিখিনি আমি ডিছকাছ কৰিব লাগিব যিখিনি আমি পঢ়িব লাগিব আমাৰ আগন্তুক এক্সামৰ কাৰণে এতিয়া ইয়াত আহিছিলে কাণ্ট্ৰি এণ্ড কেপিটেল হেডটো মই কৈ আছোঁ আপোনালোকক যে কাণ্ট্ৰি এণ্ড কেপিটেল হওক তাৰপিছত অৰ্গেনাইজেশ্যন ইণ্ডিয়াৰ হেডকোৱাৰ্টাৰ হওক তাৰপিছত কম্পিউটাৰ যি কি আহিছিলে জেনেৰেল ছায়েন্সৰ বেছ আহিছিলে যে এইটো ইউনিট ক'ড ইউজ কৰা হয় এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে বৰ্ডাৰ অসমৰ যিটো বৰ্ডাৰ আছে নৰ্থ ইষ্টৰ যিটো বৰ্ডাৰ আছে অসমে কাৰ কাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে নৰ্থ ইষ্টে কাৰ কাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে সেইবিলাক আমি জানিব লাগিব অসমৰ ব্ৰিজকেইখন আছে ব্ৰিজকেইখন কেতিয়া আমাৰ উদঘাটন কৰা হৈছিলে বা কেতিয়াৰ পৰা সেই ব্ৰিজখন চলিছে হয়নে ব্ৰিজখন ক'ত আছে কোন মানে কাক কাক কানেক্ট কৰে ব্ৰিজকেইখনে সেইটো আমি জানিব লাগিব অসমৰ ৰিভাৰ কি কি আছে কেনেকুৱা ধৰণৰ ক'ৰ পৰা ক'লৈ গৈছে ক'ৰ পৰা আহিছে ৰিভাৰকেইখন টেম্পল অফ আছাম কি কি আছে ইম্পৰ্টেণ্ট টেম্পলছ কি কি আছে মই অলৰেডি এইখিনি টেম্পলছ অফ আছামৰ বিষয়ে মই অলৰেডি কৈ থৈছোঁ ডিছকাছ কৰি থৈছোঁ এটা ভিডিঅ'ত তাৰপিছত আছামিজ ফিল্মছৰ কথা ফাৰ্ষ্ট কি কি আছিলে কালাৰ ফিল্ম কি আছিলে সেইবিলাক বস্তু হয়নে তাৰপিছত আছামিজ ফিল্ম কেনেকৈ আহিলে জয়মতী কেতিয়া হৈছিলে তাৰপিছত ইন্দ্ৰমালতী আহিলে কোনে ডাইৰেক্ট কৰিছিলে সেইবিলাক বস্তু তাৰপিছত মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আমি যদি চাওঁ মেইনলি আমি ফ'কাছ কৰিব লাগিব মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী ইয়াৰ ওপৰত কুৱেশ্যন আহে হিষ্ট্ৰী যদি কুৱেশ্যন আমি চাওঁ স্পেচিয়েলি ইণ্ডিয়ান হিষ্ট্ৰীৰ কথা কৈছোঁ চ' মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আপোনালোকে আমি ক্লিয়াৰ কৰি থ'ব লাগিব আমি চব কথা আমি জানিব লাগিব ফাণ্ডামেণ্টেল ৰাইটছৰ কথা ফাণ্ডামেণ্টেল ৰাইটছ অলৰেডি মই টেলিগ্ৰামত এখন দিছোঁ আমাৰ কেইটা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আছিলে আমি অলৰেডিখিনি বিতংভাৱে আলোচনা কৰিছোঁ ইয়াৰ ওপৰত আমি এম চি কিউ ডিছকাছ কৰিছোঁ হিষ্টৰিকেল মনুমেণ্টছ আছে হিষ্টৰিকেল মনুমেণ্টছ কি কি আছে ইণ্ডিয়াত হওক ইণ্ডিয়াত টেম্পল কি কি আছে তাৰপিছত আমাৰ আছামত হওক মানে এইকেইটা টপিক আপোনালোকৰ লাষ্ট এক্সামত এই যিটো 300টা কুৱেশ্যন আছিলে মানে গোটেই 300টা এক্সামত এই টপিককেইটা আহিছে ঠিক আছে আৰু ইয়াৰ পাছত আমি মই বেলেগ এটা ভিডিঅ'ত ক'ম যে আমি কি কি আমি আৰু ইয়াত কি কি এড অন কৰিব লাগিব তাৰপিছত আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ কৈছোঁ হয়নে তাৰপিছত আমাৰ ক্লাছিকেল ডান্সৰ ওপৰত এটা কুৱেশ্যন আহিছিলে কিবা এটা অমিল আছিলে সেইটো মিলাব লাগিছিলে হয়নে ক্লাছিকেল ডান্স আমাৰ কেইটা আছে কোনটো কেতিয়া হ'ল সেইটো চাব স্কিম কিছুমান ইম্পৰ্টেণ্ট স্কিম আছে ইয়াত বেটি বচাও বেটি পঢ়াও বেটি বচাও বেটি পঢ়াও ওপৰত এটা কুৱেশ্যন আহিছিলে সেইটোৱে স্কিম হয় তো স্কিম আৰু বিভিন্ন ধৰণৰ স্কিম আহিব পাৰে আপোনালোকৰ কাৰেণ্ট এফেয়াৰ্ছ বেছো আহিব পাৰে সেইটো চাইড হ'ব জি এছ টিৰ ওপৰত এটা কুৱেশ্যন আহিছিলে জি এছ টি প্ৰথমে ক'ত লাগু হৈছিলে ইণ্ডিয়াৰ প্ৰথমে ক'ত লাগু হৈছিলে সেইটো চাব তাৰপিছত আমি জি এছ টিৰ এক্টখন কেতিয়া আহিলে বা বিলখন কি আছিলে সেইবিলাক বস্তু তাৰপিছত নৰ্থ ইষ্টৰ যি জিঅ'গ্ৰাফি হওক নৰ্থ ইষ্টৰ জিঅ'গ্ৰাফি বুলি ক'লে মানে কোনটো বস্তু ক'ত আছে আমাৰ নৰ্থ ইষ্টৰ যিমানকেইখন ষ্টেট আছে আমি তাৰ বিষয়ে জানিব লাগিব তাৰ কেপিটেলৰ বিষয়ে জানিব লাগিব নৰ্থ ইষ্ট কেপিটেল ইয়াত আছে তাৰপিছত নৰ্থ ইষ্ট কেপিটেলৰ ওপৰত কুৱেশ্যন আহিছে নৰ্থ ইষ্ট ফেষ্টিভেল হওক নৰ্থ ইষ্ট ফেষ্টিভেল কি কি আছে কোনটো ফেষ্টিভেল ক'ত মানে আমি হয়নে তাৰপিছত আমাৰ নৰ্থ ইষ্ট ইম্পৰ্টেণ্ট প্লেচেছ ক'ত আছে এটা এয়াৰপৰ্টৰ কুৱেশ্যন আহিছিলে এইটো এয়াৰপৰ্ট ক'ত আছে চ' সেই যিমানবোৰ ইম্পৰ্টেণ্ট প্লেচেছ আছে আমি সেইবিলাক জানিব লাগিব তাৰপিছত এইটো আপোনালোকে ক'ব পাৰে কাৰেণ্ট এফেয়াৰ্ছ বেছ বুলিও ক'ব পাৰে কিছুমান আমাৰ কাৰেণ্ট এফেয়াৰ্ছ বেছো কুৱেশ্যন আহে তাৰপিছত নেশ্যনেল পাৰ্ক কি কি আছে আমাৰ অসমৰ নেশ্যনেল পাৰ্ক কি কি আছে বা আমাৰ নৰ্থ ইষ্টত কি কি আছে কোনকেইখন ইয়াত ইউনেস্কো হেৰিটেজ ছাইট সেইবিলাক আহিছে নৰ্থ ইষ্ট মানে এখন নেশ্যনেল পাৰ্ক কেতিয়া ঘোষণা কৰা হ'ল তাৰপিছত ৰিজাৰ্ভ ফৰেষ্ট কেতিয়া ঘোষণা কৰা হ'ল সেই গোটেইবিলাক আমি জানিব লাগিব তাৰপিছত নেশ্যনেল পাৰ্কৰ ওপৰত মই অলৰেডি গোটেইখিনি বিতংভাৱে কৈ থৈছোঁ স্পেচিয়েলি আছামৰ কাৰণে তাৰপিছত বুকছ এণ্ড অথৰ আমাৰ এইটো চি এ বেছো হ'ব পাৰে মানে কাৰেণ্ট এফেয়াৰ্ছ বেছো হ'ব পাৰে বা ষ্টেটিক্সিকো হ'ব পাৰে কিছুমান ইম্পৰ্টেণ্ট বুক আছে আমি সেইখিনি বিষয়ে আমি জানিব লাগিব বুকছ এণ্ড অথৰ্ছ আমি এম চি কিউ ডিছকাছ কৰিম চ' এইকেইটা আছিলে এই টপিককেইটা মই যিকেইটা এতিয়া ক'লোঁ এই টপিককেইটা হৈছে যে আপোনালোকৰ যিটো এক্সাম হৈ গ'ল সেই এক্সামটোত এই টপিককেইটা আহিছে সেই যিটো যোৱাবাৰ এই এক্সামটোত কুৱেশ্যনকেইটা এই টপিককেইটা আহিছে আৰু এইখিনি হৈছে ক'ত ক'ত কিমান মাৰ্কছ আছিলে চ' ইয়াৰ পৰা আমি এটা অনুমান লগাব পাৰিম যে আমি কোনটো টপিক বেছিকৈ পঢ়িব লাগিব বা পঢ়িবতো আমি গোটেইখিনিয়ে লাগিব তো প্ৰথমে আমি কোনটো টপিক বেছিকৈ ভালকৈ ক্লিয়াৰ কৰি ল'ব লাগিব তাৰপিছত অকল এইখিনি পঢ়িলেও নহ'ব এইখিনি হৈছে প্ৰিভিয়াছ ইয়েৰ অহাহে চ' আমি ইয়াৰ ওপৰতো আৰু কিছুমান আমি এড কৰিব লাগিব যাতে আমাৰ এক্সামটো আৰু ভালে মানে ভাল হওক চ' মই অলৰেডি কৈছোঁ আজি আমি কেনেকৈ ডিছকাছ কৰিম এতিয়া আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন আমি কি কৰিলোঁ প্ৰথমে আমি চিলেবাছখন চালোঁ চিলেবাছ কি কি আছিলে তাৰপিছত আমি চালোঁ যে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনখন আমি বিতংভাৱে আলোচনা কৰিলোঁ কি কি হৈছিলে এতিয়া আমি ডিছকাছ কৰিম প্ৰত্যেকটো টপিক বাই টপিক টপিক মানে কোনটো টপিক আমি কেনেদৰে পঢ়িম বা কোনখিনি আমি পঢ়িম সেইটো আমি চাব লাগিব হয়নে অকল পঢ়িলেই নহ'ব কোনখিনি পঢ়িছোঁ আমি কেনেকৈ পঢ়িছোঁ সেইটো আমি চাব লাগিব চ' এইটো ভিডিঅ'ত মই ইয়ালৈকে ক'লোঁ যে আমি কেনেকৈ মানে এনালাইচিছ প্ৰশ্নটো আমি কেনেকৈ কৰিম আমি কুৱেশ্যন আনচাৰ যদি আপোনালোক লাগে মই আপোনালোক দি দিম কুৱেশ্যনখন অলৰেডি মই আপোনালোকক দি থৈছোঁ চ' আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিব বিচাৰিছোঁ মই আশা কৰিছোঁ আমি যি ডিছকাছ কৰিলোঁ আপোনালোকে ভালদৰে বুজি পালে যদিহে কাৰোবাৰ কিবা ডাউট থাকে কমেণ্ট বক্সত জনাব পাৰে আৰু মই এই যিখন পি ডি এফটো মই আপোনালোকক আমাৰ যিটো টেলিগ্ৰাম যিটো চেনেল আছে টেলিগ্ৰাম চেনেলৰ মই দি দিম টেলিগ্ৰাম চেনেলৰ যিটো লিংক সেইটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব থেংক ইউ এভৰিওৱান থেংক ইউ ফৰ ৱাচিং এণ্ড কেটছ ইউ ইন দ্য নেক্সট ওৱান